নমস্কাৰ আপোনাক সকলোকে পুনৰবাৰ টিকেমাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ খবৰলৈ স্বাগতম জনাইছোঁ। অন্য দিনাৰ দৰে আজিও আপোনালোকৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, বহুকেইটা খবৰ আছে আজি আপোনালোকৰ কাৰণে। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰৰ ফালে। ভাৰতৰ টেলিকমিউনিকেশ্যন মিনিষ্টাৰে জনাইছে যে আমাৰ ভাৰতবৰ্ষত এতিয়া ডাক বিভাগৰ ওপৰত নতুন কিছুমান ৰুল ৰেগুলেশ্যন আনিব বুলি জনাইছে। মানে আপোনালোকে ডাকঘৰত যে ধৰি লওক এই পইচা জমা কৰিলে, RD খুলিলে, ফিক্সড ডিপজিট কৰিলে, তো এনেকুৱা কিছুমান নতুনকৈ ৰুল ৰেগুলেশ্যন আনিব বুলি জনাইছে আৰু ভাৰতত নতুনকৈ ডাক বিভাগৰ সেৱা আৰম্ভ কৰিবৰ কাৰণে নতুন নতুন ব্ৰাঞ্চেছ বহাব বুলি জনাইছে। বৰ্তমান সময়ত হয়তো আপোনালোকে জানে যে ডাকঘৰৰ এটা মিনি ব্ৰাঞ্চ আপোনালোকে ঘৰতে বঢ়াব পাৰে, আপোনালোকে ডাকঘৰৰ কাম কাজ কৰিব পাৰে, পইচা পাতি উপাৰ্জন কৰিব পাৰে। যেনেকৈ নেকি SBIৰ CSP থাকে, ঠিক তেনেকৈ আপোনালোকে ডাকঘৰৰো এটা মিনি ব্ৰাঞ্চ ঘৰতে বনাব পাৰে। ঠিক তেনেকুৱা ধৰণৰ নতুন নতুন ফেচিলিটি আনিব বুলি জনাইছে ডাক বিভাগত, যাতে ডাক বিভাগটোক আৰু অকণমান ওপৰলৈ লৈ যাব পাৰে, ডাক বিভাগৰ বেংকিং চেক্টৰটোক যাতে আৰু এখোজ ওপৰলৈ নিব পাৰে, তাৰ কাৰণে নতুন নতুন ৰুল ৰেগুলেশ্যন আনিব বুলি জনাইছে। ইয়াৰ পাছৰ খবৰটো ওলাইছে আকৌ বিবাহিত মানুহসকলৰ কাৰণে। তো আজিকালি হয়তো আপোনালোকে নিশ্চয় জানে যে পৰকীয়া প্ৰেমটো কিমান ফেমাছ। পৰকীয়া প্ৰেমৰ কাৰণে নিজৰ পত্নী, সন্তান, আনকি মাকেও ল'ৰা ছোৱালী পৰ্যন্ত এৰি দিয়ে পৰকীয়া প্ৰেমৰ কাৰণে। আপোনালোকে হয়তো নিশ্চয় জানে আৰু বহুতো এনেকুৱা ঘটনা হয়তো আপোনালোকে শুনা পাইছে। এতিয়া কৰ্ণাটকৰ হাইকোৰ্টে জনাইছে যে যেতিয়া এজন স্বামীয়ে কোনো এগৰাকী মহিলাক বিয়া কৰায়, তেওঁলোকৰ যেতিয়া সন্তান হয়, তো সন্তান আৰু সেই পত্নীগৰাকীৰ সম্পূৰ্ণ দায়িত্ব মানুহজনৰ, আৰু এইটো এটা আইনগতভাৱে নিয়মো আৰু এইটো এটা ধৰ্মও বুলি জনাইছে। মানে আজিকালি হয়তো আপোনালোকে দেখে ধৰি লওক বিয়া পাতিলে ল'ৰা ছোৱালী হ'ল, তাৰপাছত সেইবিলাকক এৰি আকৌ বেলেগ এজনী বিয়া পাতে, তো তেনেক্ষেত্ৰত এতিয়া কি হ'ব, সেই হাজবেণ্ডজনে আগৰ যি পত্নী থাকিব, আগৰ যি ল'ৰা ছোৱালী থাকিব, তাৰ সম্পূৰ্ণ দায়িত্ব ল'ব লাগিব বুলি জনাইছে। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। 14 ফেব্ৰুৱাৰী তাৰিখে আলি আই লিগাঙৰ উপলক্ষে অসমৰ প্ৰায় 10খন জিলাত বন্ধৰ ঘোষণা কৰিছে। এতিয়া কোন কোনকেইখন ডিষ্ট্ৰিক্টত আলি আই লিগাঙৰ বাবে বন্ধ থাকিব, কেৱল 10খন ডিষ্ট্ৰিক্টতহে আলি আই লিগাঙৰ বাবে বন্ধ দিব, বাকী কেইখন ডিষ্ট্ৰিক্টত কিন্তু বন্ধ নিদিয়ে। ডিষ্ট্ৰিক্টকেইখন হৈছে ধেমাজি, লখিমপুৰ, শোণিতপুৰ, তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট, গোলাঘাট, মাজুলী আৰু চৰাইদেউ। এই 10খন ডিষ্ট্ৰিক্টত 14 ফেব্ৰুৱাৰী তাৰিখে অফিচ কাছাৰী সকলোবিলাক বন্ধ থাকিব আলি আই লিগাঙৰ উপলক্ষে। মোৰ মতে গোটেই অসমত বন্ধ দি দিব লাগে, নে কি কয় আপোনালোকে, কিভাবে আপোনালোকে এই সন্দৰ্ভত কমেণ্ট কৰি জনাব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে আমাৰ ভাৰতৰ GDPৰ ওপৰত। এটা খবৰ ওলাইছে যে অনাগত 3 বছৰৰ পাছত বোলে ভাৰতৰ GDP জাৰ্মানী, ফ্ৰান্সতকৈও ওপৰত থাকিব বুলি জনাইছে। মানে ইয়াৰ পৰা অনুমান কৰিব পাৰি যে আমাৰ ভাৰতৰ অৰ্থনৈতিক গ্ৰ'থ হৈছে বুলি আমি অনুমান কৰিব পাৰি। কিন্তু বন্ধু বান্ধৱীসকল, আপোনালোকৰ লাগেনে বাৰু ভাৰতৰ অৰ্থনীতি উন্নতি হৈছে বুলি? কিন্তু আমি চকুৰ আগত দেখি আছোঁ বহুতো মানুহ কিন্তু দুখীয়াহে হৈ গৈছে, মানুহবিলাক খাবলৈ ববলৈ নাইকিয়া হৈ গৈছে মানুহবিলাকৰ। গতিকে তেনে অৱস্থাত ভাৰতৰ GDP হাই হৈছে বুলি খবৰ ওলাইছে। গতিকে ভালেই পাইছোঁ। যি কি নহওক বাৰু, আপোনালোকে কি কয় এই সন্দৰ্ভত, কি ভাবে, আপোনালোকৰ অনুভৱ কি জনাব। আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে মহিলাসকলৰ কাৰণে। মহিলাসকলৰ কাৰণে এটা ভাল খবৰ ওলাইছে। এতিয়া আমাৰ ভাৰতত যিসকল লোকে নেকি পুলিচ প্ৰশাসনত জইন কৰে, মহিলা বা আৰ্মিত জইন কৰে, SSB জইন কৰে, যিসকল মহিলাই জইন কৰে, যিসকল মহিলা অফিচাৰ আছে, তো তেওঁলোকৰ কাৰণে এতিয়া নতুনকৈ নিয়ম বনাব বুলি জনাইছে। তো তেওঁলোকৰ কাৰণে কেইবাটাও ভাল খবৰ ঘোষণা কৰিব বুলি জনাইছে। ৰিচেণ্টলি ঘোষণা কৰিছিলে যে যিসকল মহিলাই নেকি পুলিচত আছে, যিসকল মহিলাই নেকি ধৰি লওক আপোনাৰ সেয়া আৰ্মিত আছে, SSBত আছে, এনেকুৱা ধৰণৰ যিবিলাক নেকি ফ'ৰ্চত আছে যিসকল মহিলা, তো তেওঁলোকে অফিচাৰ লেভেলৰ যিবিলাক সুবিধা সেইবিলাকো পাব বুলি জনাইছিলে। ধৰি লওক তেওঁলোকৰ যেনিবা ডেলিভাৰী টাইম হৈছে, তেওঁলোকে সেই সময়ত বহুকেইদিনৰ আগৰ পৰাই ছুটী লাভ কৰিব, প্ৰায় 6 মাহ দিন নে কিমান দিন ছুটী লাভ কৰিব, এনেকুৱা ধৰণৰ কিছুমান ৰুল ৰেগুলেশ্যন সলনি কৰিব বুলি জনাইছে, যাতে মহিলাসকলক উৎসাহিত কৰিব পাৰে পুলিচৰ প্ৰতি বা ফ'ৰ্চৰ প্ৰতি, যাতে উৎসাহিত কৰিব পাৰে। তো তাৰ কাৰণে
এনেকুৱা ধৰণৰ নতুন নতুন ৰুল ৰেগুলেচন বিলাক বনাইছে ইয়াৰ পাছৰ খবৰটো উলাইছে আকো আধাৰ কাৰ্ডৰ ওপৰত তো জি সকল মহিলাৰ আধাৰ কাৰ্ড আছে তেওঁলোকৰ কাৰণে এতিয়া এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ এতিয়া মহিলাৰ আধাৰ কাৰ্ড বিলাক সলনি হ'ব বুলি জনাইছে আপোনাৰ আধাৰ কাৰ্ডখনত চাওকচোন বাৰু আপোনাৰ আধাৰ কাৰ্ডখনত কাৰ নামটো আছে দেউতাৰ নামটো আছে নে আপোনাৰ হাজবেণ্ডৰ নামটো আছে কমেন্ট কৰি জনাবচোন আপুনি যদি বিয়া পতা নিশ্চয় আপোনাৰ হাজবেণ্ডৰ নাম আছে আৰু যদি আপুনি বিয়া পতা নাই তেন্তে আপোনাৰ সাগে দেউতাৰ নামটো আধাৰ কাৰ্ডখনত আছে কিন্তু UIDAI তৰফৰ পৰা জনাইছে যে এতিয়া মহিলাৰ আধাৰ কাৰ্ডখন সলনি হ'ব বুলি জনাইছে দটাৰ বা ৱাইফ অফৰ পৰিৱৰ্তে এতিয়াৰে পৰা কেয়াৰ অফ লিখা থাকিব বুলি জনাইছে মানে আধাৰ কাৰ্ডখনত যিজন ব্যক্তিৰ নাম থাকিব সেইজন আপোনাৰ স্বামী হয় নে আপোনাৰ পিতা হয় সেইটো স্পষ্টকৈ এতিয়াৰে পৰা নাথাকিব কেৱল কেয়াৰ অফ বুলিহে লিখা থাকিব বুলি জনাইছে আৰু এইটো কেৱল মহিলাৰ কাৰণেহে বাকী পুৰুষৰ কাৰণে আগৰ নিচিনাই একেই ছেম পদ্ধতি থাকিব আগবাছি ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে মণিপুৰৰ পৰা তো মণিপুৰত বহুদিন ধৰি গোষ্ঠীগত সংঘৰ্ষ হৈ আছিলে বহুত দিন হৈ গ'ল তাৰ পাছত ইণ্টাৰনেট খুলি দিছিলে মণিপুৰত লাহে লাহে মণিপুৰৰ পৰিস্থিতি খাম কাটিছিলে কিন্তু খবৰ ওলাইছে যে যোৱাকালি মণিপুৰত আকৌ এটা অঘটন হ'ল বুলি জনাইছে যিটো ঘটনাত প্ৰায় 13 লোকৰ মৃত্যু হৈছে বুলি জনাইছে মানে যেতিয়াই নেকি যোৱাকালি ইণ্টাৰনেট খুলি দিয়া হ'ল ইণ্টাৰনেট খুলি দিয়াৰ পাছত মণিপুৰৰ যিবিলাক ঘটনা নেকি লুকাই আছিলে ধৰি লওক সেইবিলাক অকণমান পোহৰলৈ আহি গ'ল আৰু তাৰ পাছত আকৌ তেওঁলোকৰ মাজত কাজিয়া হ'ল বুলি জনাইছে তো এতিয়া কিমান দিনলৈ আকৌ মণিপুৰত ইণ্টাৰনেট বেন কৰে নে নকৰে এইটো আমি অনাগত দিনত গম পাম কিন্তু যিটো ঘটনা হৈ গ'ল সেই ঘটনাটো যদি খাম কাটে তেন্তে চাগে ইণ্টাৰনেট বেন নকৰিব কিন্তু খাম যদি নাকাটে আকৌ হয়তো ইণ্টাৰনেট বেন কৰিব পাৰে মণিপুৰত ইয়াৰ পাছৰ খবৰটো ওলাইছে বেংক অফ বৰোদা তৰফৰ পৰা আপোনাৰ বাৰু বেংক অফ বৰোদাত একাউণ্ট আছে নেকি কমেণ্ট এটা কৰি জনাব বেংক অফ বৰোদাত কিন্তু ৰেট অফ ইণ্টাৰেষ্টটো বহুত কম আকৌ আপুনি যদি লোন ল'ব বিচাৰে আপুনি যদি কাৰ লোন হোম লোন অন্যান্য কিবা ল'ব বিচাৰে বেংক অফ বৰোদাত এপ্লাই কৰিব ৰেট অফ ইণ্টাৰেষ্ট বহুত কমকৈ লগায় বেংক অফ বৰোদাই তো বেংক অফ বৰোদা তৰফৰ পৰা খবৰ ওলাইছে যে বেংক অফ বৰোদাই এতিয়া BOB পৰিবাৰ নামেৰে নতুনকৈ এটা একাউণ্ট লঞ্চ কৰিছে বুলি জনাইছে ছেভিংছ একাউণ্ট লঞ্চ কৰিছে বুলি জনাইছে যিটো একাউণ্টত আপোনালোকৰ ফেমিলিৰ 6 ব্যক্তিৰ নাম আপোনালোকে সন্নিৱিষ্ট কৰিব পাৰিব বুলি জনাইছে মানে 6 ব্যক্তিয়ে সেই একাউণ্ট হোল্ডাৰ হ'ব সেই একাউণ্টৰ হোল্ডাৰ 6 ব্যক্তি হ'ব সেই 6 ব্যক্তিৰ অধিকাৰ থাকিব সেই একাউণ্টটোৰ ওপৰত তো BOB পৰিবাৰ একাউণ্ট খুলিছে মানে লাইক জইণ্ট একাউণ্টৰ নিচিনাই আৰু 6 মানুহ তাতে এড হৈ থাকিব পাৰিব এনেই জইণ্ট একাউণ্টবিলাক আই থিংক 2 মানুহৰ নামত থাকে নেকি হাজবেণ্ড ৱাইফৰ নামত থাকে কিন্তু এতিয়া কি কৰিছে 6 মানুহ এড কৰিব পাৰিব বেংক অফ বৰোদাৰ পৰিবাৰ একাউণ্টত ইয়াৰ পাছৰ খবৰটো ওলাইছে UPৰ পৰা UPৰ চৰকাৰে এতিয়া মদৰ ওপৰত লৈছে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত UPত এতিয়াৰে পৰা 21 তলৰ ল'ৰা ছোৱালীয়ে মদ কিনিব নোৱাৰিব বুলি জনাইছে 21 তলৰ ল'ৰা ছোৱালীক এতিয়াৰে পৰা কোনো ধৰণৰ ৱাইন শ্বপে মদ দিব নোৱাৰিব বা কোনো ধৰণৰ বাৰত এতিয়াৰে পৰা এণ্ট্ৰি দিব নোৱাৰিব 21 তলৰ ল'ৰা বা ছোৱালী 21 তলৰ ল'ৰা ছোৱালীৰ কাৰণে সম্পূৰ্ণৰূপে বেন কৰিছে UPত মদ তো আমাৰ অসমতো বাৰু কৰিব লাগে নেকি কমেণ্ট কৰি জনাবচোন আমাৰ অসমত কৰিলে কেনেকুৱা হ'ব 21 তলৰ ল'ৰা ছোৱালীক মদ দিয়া নিষেধ বাৰত এণ্ট্ৰি দিয়া নিষেধ কেনেকুৱা হ'ব আপোনালোকে কমেণ্ট কৰি জনাব ইয়াৰ পাছৰ খবৰটো ওলাইছে শ্বেয়াৰ মাৰ্কেটৰ ওপৰত আপুনি বাৰু ষ্টক মাৰ্কেটত ইনভেষ্ট কৰে নেকি বা শ্বেয়াৰ মাৰ্কেটত আপোনালোকে ইনভেষ্ট কৰে নেকি কমেণ্ট এটা কৰি জনাব আপোনালোকৰ কাৰণে এটা ভাল খবৰ ওলাইছে জানেই আপোনালোকে এতিয়া আমাৰ ভাৰতৰ 4 ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচনৰ ৰিজাল্ট ঘোষণা কৰিলে যাৰ ফলত নেকি অলৰেডি তিনিখনত BJPয়ে জিকিবলৈ সক্ষম হৈছে এখনত কংগ্ৰেছে জিকিছে বাকী জিকি নহওক বাৰু ৰিজাল্টৰ কথা পাছৰ কথা কিন্তু ৰিজাল্টৰ ঘোষণাৰ পাছতেই শ্বেয়াৰ মাৰ্কেটত এতিয়া বহুতো টকাৰ প্ৰফিট কৰিছে যিবিলাকে নেকি ইনভেষ্ট কৰে মানে যিবিলাকে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰে তেওঁলোকে বহু কোটি টকাৰ প্ৰফিট কৰিছে বুলি জনাইছে কিয় বাৰু জানেনে যিবিলাক কোম্পানী নেকি ভাৰত চৰকাৰৰ দ্বাৰা ধৰি লওক পৰিচালিত যিবিলাক কোম্পানীত নেকি ভাৰত চৰকাৰে ইনভেষ্ট কৰি থৈছে তো সেই কোম্পানীবিলাকৰ শ্বেয়াৰ প্ৰাইচবিলাক অকণমান বাঢ়ি গৈছে বুলি জনাইছে কাৰণ BJPয়ে অলৰেডি 3 ৰাজ্যত জিকি গৈ নহয় জানো 3 ৰাজ্যত জিকিলে তো এতিয়া ভাবিছে মানুহবিলাকে যে BJPয়ে আকৌ চৰকাৰ গঠন কৰিব তো সেইকাৰণে কি হৈছে যিবিলাক কোম্পানীত চৰকাৰে ইনভেষ্ট কৰিছিলে তো সেই কোম্পানীবিলাকৰ শ্বেয়াৰ প্ৰাইচটো বাঢ়ি গৈছে আপোনালোকে বাৰু জানেনে আমাৰ ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ কোনখন ৰাজ্য মহিলাৰ কাৰণে অসুৰক্ষিত আপোনাৰ মহিলাও যদি এইখন ৰাজ্যত আছে তেন্তে আপোনালোক অকণমান সাৱধান হ'ব অকণমান আপোনালোকে কেয়াৰ লৈ থাকিব আপোনালোকৰ মহিলাগৰাকীক
আপোনালোকে বাৰু জানেনে কমেন্ট কৰি জনাবচোন এটা ৰিপৰ্টত প্ৰকাশ পাইছে যে আমাৰ ভাৰতবৰ্ষৰ ভিতৰত দিল্লী ৰাজ্য দিল্লীখনে হৈছে আটাইতকৈ অসুৰক্ষিত মহিলাৰ কাৰণে দিল্লীত বুলে প্ৰতি ঘণ্টা 3 গৰাকী মহিলাৰ ৰেপ হয় বুলি জনায়ছে আৰু প্ৰায় 51টা কেছ ৰেজিষ্টাৰ হয় দিল্লীত মহিলাৰ লগত ৰিলেটেড প্ৰায় 51টা কেছ প্ৰতি ঘণ্টা ৰেজিষ্টাৰ হয় দিল্লীত আৰু প্ৰতি ঘণ্টা 3 গৰাকী মহিলাৰ ৰেপ হয় বুলি জনায়ছে গতিকে দিল্লীখন বহুত মানে মহিলাৰ কাৰণে একেবাৰে বেয়া জায়গা আমাৰ অসমখন তেনেকুৱা নহয় কিন্তু বিৰাট ভাল নহয় জান এতিয়া অকমান বদনামী হৈছে অসমৰ কিছুমান মানুহৰ কাৰণে কিন্তু আমাৰ অসমখন একদম নিট এণ্ড ক্লিন শান্তি জায়গা বাইছে ইয়াৰ পাছৰটো খবৰ ফালে মই আপোনালোকক যোৱাকালিৰ খবৰ জনাইছিলোঁ যে আপোনালোকৰ যদি গাড়ী কিনিবলৈ মন আছে শীঘ্ৰেই আপোনালোকে বুকিং কৰক আপোনালোকে এটলিষ্ট ক্ৰিছমাছৰ আগতেই গাড়ীবিলাক বুকিং কৰক কিয়নো ক্ৰিছমাছৰ পাছতেই মানে নতুন বছৰ অহাৰ লগে লগে গাড়ী মটৰৰ দামটো এতিয়া বৃদ্ধি পাব বুলি জনাইছে এতিয়া বহুকেইটা কোম্পানীয়ে কৈছে যে তেওঁলোকে তেওঁলোকৰ গাড়ীসমূহৰ দাম বৃদ্ধি কৰিব বুলি জনাইছে এম জি মটৰ্ছ তাৰ লগে লগে হুণ্ডাই টাটা এনেকুৱা প্ৰায়বিলাক কোম্পানীয়ে এতিয়া গাড়ীৰ দামটো বৃদ্ধি কৰিব গতিকে আপোনালোকে পৰাপক্ষত নতুন বছৰ অহাৰ আগতেই গাড়ী বুকিং কৰক তেতিয়া কি হ'ব আপোনালোকৰ এই বৰ্তমান যিটো ডিগ্ৰী দাম সেইটো দামতে আপোনালোকে গাড়ী লাভ কৰিব দৰকাৰ হ'লে গাড়ীখন আপোনালোকে জানুৱাৰীতে লওক এইখিনিতে খবৰ ওলাইছে আকৌ গাড়ীৰ ওপৰতেই আপোনাৰ বাৰু থাৰ কাৰখন কেনেকুৱা লাগে কমেণ্ট এটা কৰি জনাব বহুলোকে এতিয়া থাৰখনক পচন্দ নকৰা হৈছে কিয় বাৰু জানেনে থাৰখন হৈছে মানে চ'লো ড্ৰাইভৰ কাৰণে বা লগৰ লগত আপোনালোকে এনজয় কৰিবলৈ গৈছে থাৰখন বিৰাটেই ভাল কিন্তু ফেমিলি লৈ যাবৰ কাৰণে থাৰখন বহুত বেয়া কিয়নো থাৰৰ পাছ ছাইডে আপোনাৰ দৰ্জা নাথাকে কেৱল দুখন দৰ্জা থাকে তো যাৰ কাৰণে নেকি ফেমিলিলৈ যাবলৈ বিৰাটেই অসুবিধা হয় আৰু সেইকাৰণে এতিয়া থাৰখনক ফেমিলি মানুহবিলাকে পচন্দ নকৰা হৈছে তো যিবিলাকে ধৰি লওক ষ্টাইল মাৰিবৰ কাৰণে বা যিবিলাক নেকি ধৰি লওক আপোনাৰ সেয়া কি কয় মানে ল'ৰা মানুহ থাকে তো তেওঁলোকে পচন্দ কৰে থাৰখন এতিয়া খবৰ ওলাইছে যে থাৰক টক্কৰ দিবৰ কাৰণে জিমনীয়ে নতুন এটা এডিশ্যন উলিয়াইছে যিটো এডিশ্যনত আপোনালোকে ৰেগুলাৰ জিমনীখনতকৈ 2 লাখ টকা কম প্ৰাইজত থাৰখন লাভ কৰিব বুলি জনাইছে থাৰ নহয় জিমনীখন লাভ কৰিব জিমনীখনৰ সেই নতুন জিমনীখনৰ দাম হ'ব প্ৰায় 10,77,000 টকা প্ৰায় 2 লাখমান টকা কমতে আপোনালোকে লাভ কৰিব ইয়াৰ পাছৰ খবৰটো ওলাইছে পোষ্ট অফিচৰ ওপৰত মানে ডাকঘৰৰ ওপৰত ইয়াৰ পাছৰটো খবৰ ওলাইছে আপোনালোকে বাৰু ডাকঘৰত ফিক্সড ডিপ'জিট খুলি ৰাখিছে নেকি কমেণ্ট এটা কৰি জনাব এতিয়া ডাকঘৰৰ ফিক্সড ডিপ'জিটৰ ওপৰত নতুনকৈ এটা নিয়ম সলনি কৰিছে বুলি খবৰ ওলাইছে যে এতিয়াৰে পৰা আপোনালোকে 5 বছৰৰ কাৰণে কৰা ফিক্সড ডিপ'জিট 4 বছৰত উইড্ৰ কৰিব নোৱাৰিব বুলি জনাইছে 5 বছৰলৈ যিটো ফিক্সড ডিপ'জিট কৰিব সেইটো 5 বছৰতেই উইড্ৰ কৰিব লাগিব যদিহে আপোনালোকে ফিক্সড ডিপ'জিট কৰি ৰাখিছে ডাকঘৰত তো আপোনাৰ ডাকঘৰত বাৰু একাউণ্ট আছেনে নাই আৰু আপোনালোকে ডাকঘৰত পইচা জমা কৰেনে নকৰে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব বৰ্তমানৰ অসমৰ ডিজিপি জি পি সিং ডাঙৰীয়াই কৈছে যে আমাৰ অসমত এ পি এছ চি চাকৰি যিসকল নেকি কেলেংকাৰীৰ লগত জড়িত আছিলে আৰু কোনোবা লোক যদি দোষী বুলি প্ৰমাণিত হয় তেওঁলোকৰ ওপৰত এতিয়া আইনগতভাৱে শাস্তি ল'ব বুলি জনাইছে তো বন্ধু বান্ধৱীসকল মাজতে মানে খবৰ ওলাইছিলে যে আমাৰ অসমত এ পি এছ চিৰ কেলেংকাৰী হৈছিলে এ পি এছ চিত বহু এনেকুৱা ধৰণৰ নাম সাঙুৰ খাই পৰিছিলে এ পি এছ চি কেলেংকাৰীৰ ওপৰত তো এতিয়া ডি জি পি জি পি সিং ডাঙৰীয়াই কৈছে যে যিসকল লোকে নেকি তেনেকুৱা কেলেংকাৰীৰ লগত জড়িত আছে তেওঁলোকৰ ওপৰত শাস্তি বিহিতমূলক ব্যৱস্থা ল'ব বুলি কৈছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াও কৈছে যে যিসকল লোকে নেকি বক্ৰপথেৰে চাকৰি লৈছিলে মানে ধৰি লওক ঘোচ ঘাচ কিবাকিবি দি মেলি চাকৰি লৈছিলে তো তেওঁলোকৰো চাকৰি যাব বুলি জনাইছে মই যোৱাকালিৰ খবৰত আপোনালোকক জনাইছিলোঁ যে তামিলনাডুত যোৱাকালিৰে পৰা এক বিশেষ প্ৰকাৰৰ বৰষুণ আহিছে বুলি মই আপোনালোকক খবৰত জনাইছিলোঁ যোৱাকালিৰে পৰা তামিলনাডুত 100 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ বেগত বৰষুণ আৰু ধুমুহা আহিছিলে এতিয়া খবৰ ওলাইছে যে সেই বৰষুণ আৰু ধুমুহাৰ ফলত তামিলনাডুৰ বহু ক্ষয় ক্ষতি কৰিছে বুলি জনাইছে আৰু তাৰ লগে লগে এই মুহূৰ্তলৈকে প্ৰায় 7 জন লোকৰ মৃত্যু হৈছে বুলিও খবৰ ওলাইছে তামিলনাডু তাৰ প্ৰভাৱ বাৰু আমাৰ নৰ্থ ইষ্টত নপৰে চিন্তা কৰিব নালাগে বতৰ অকণমান ডাৱৰীয়া হ'ব পাৰে সেইটো বাৰু পাছৰ কথা কিন্তু এতিয়ালৈকে বতৰ ফৰকালেই আছে কিন্তু তাৰ প্ৰভাৱ আমাৰ ইয়াতে একেবাৰেই নপৰে কিন্তু তামিলনাডুৰ বৰ্তমান অৱস্থা বৰ একেবাৰে বহুতেই বেয়া মানে বহুত বেয়া গাড়ী মটৰ উটি গৈছে ঘৰ দুৱাৰ ভাঙি পেলাইছে মানে সাংঘাতিক ভাবকচোন 100 কিলোমিটাৰ প্ৰতি ঘণ্টাত 100 কিলোমিটাৰ বেগেৰে বৰষুণ আহিছে গতিকে কিমান স্পীড হ'ব ভাৰতৰ 3খন ৰাজ্যত বিজেপিয়ে চৰকাৰ গঠন কৰাৰ পাছতেই এইবাৰ আমাৰ অসমত বিজেপিলৈ সোঁত বৈছে কিছুমান পুৰণি আচোৰ নেতা খবৰ ওলাইছে যে এতিয়া আমাৰ অসমত 300+ প্ৰাক্তন আচোৰ নেতা
বিজেপি যোগদানৰ প্ৰস্তুতি চলাইছে বুলি জনাইছে প্ৰাক্তন নেতা মানে প্ৰাক্তন আসুৰ নেতা যিসকল নেকি ধৰি লওক আগতে আসুৰ আছিল এতিয়া তেওঁলোক আসুৰ ধৰি লওক বৰ্তমান নাই তো তেওঁলোক এতিয়া বিজেপিলৈ আহিছে বুলি জনাইছে ঠিক তেনেকে কেবাজনো লোক আগতেও আহিছে নেকি মোৰ আই থিংক মোৰ যদি ভুল হোৱা নাই সর্বানন্দ সোণোৱাল ডাঙৰীয়া দেৱ আই থিংক আসুতেই আছিলে হবলা তেখেত তাৰ পাছত ধৰি লওক বিজেপিলৈ আহিলে ঠিক তেনেকুৱা ধৰণৰ কথা আৰু আগবাইছে ইয়াৰ পাছৰটো খবৰ ফালে এইখিনিতেই ভাৰতবৰ্ষৰ জনতাৰ কাৰণে এটা ভাল খবৰ ওলাইছে আমাৰ অসমবাসীৰ কাৰণে এটা ভাল খবৰ ওলাইছে বুলি ক'ব পাৰি ভাৰত চৰকাৰে ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেৱে ঘোষণা কৰিছে যে আমাৰ ভাৰতত নেকি বৰ্তমান সময় যেনেকৈ ৰোড এক্সিডেণ্টবিলাক সংঘটিত হ'বলৈ ধৰিছে তো ৰোড এক্সিডেণ্টৰ ফলত যি নেকি মানুহৰ ক্ষয় ক্ষতি হয় কিছুমান এনেকুৱা মানুহ থাকে যিবিলাকৰ চিকিৎসা কৰিবলৈ পইচা একেবাৰেই নাথাকে আৰু পইচাৰ অভাৱত তেওঁলোক মৃত্যুমুখত পৰিব লাগে বুলি জনাইছে এতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া দেৱে জনাইছে যে এতিয়া আৰু চিন্তাৰ প্ৰয়োজন নাই কোনোবা ৰোড এক্সিডেণ্টত পতিত হ'লে তেখেতক সম্পূৰ্ণ চিকিৎসা দিয়াৰ দায়িত্ব এতিয়া ভাৰত চৰকাৰৰ এক টকাও খৰচা নকৰাকৈ ভাৰত চৰকাৰে এতিয়া তেওঁলোকক সম্পূৰ্ণ সুস্থ কৰি তুলিব বুলি জনাইছে তো বন্ধু বান্ধৱীসকল ভাৰত চৰকাৰৰ এনেকুৱা এটা পদক্ষেপৰ বাবে এইটো লাইক এটা হ'বই লাগে এতিয়াই লাইক এটা কৰি থৈ যাওক আগবাইছোঁ ইয়াৰ পাছৰটো খবৰ ফালে আপোনাৰ বাৰু আধাৰ কাৰ্ড আছে নাই আপোনাৰ বাৰু পান কাৰ্ড আছে নাই আপোনাৰ বাৰু ই শ্ৰম কাৰ্ড আছেনে নাই আপোনাৰ বাৰু শ্ৰমিক কাৰ্ড আছে নাই আপোনালোকৰ চাগে এনেকুৱা ধৰণৰ কাৰ্ডবিলাক বনাই বনাই আৰু আমনি লাগিছে নহয় জানো কিন্তু আকৌ এবাৰ আপোনালোকে এতিয়া বনাব লাগিব আপাৰ কাৰ্ড আৰু এই কাৰ্ডখন বিশেষকৈ এতিয়া ল'ৰা ছোৱালীবিলাকে বনাব লাগিব মানে আমি বনাব নালাগে যিবিলাক ল'ৰা ছোৱালীয়ে পঢ়ি আছে তেওঁলোকে বনাব লাগিব এতিয়া আপাৰ কাৰ্ড এতিয়া এই আপাৰ কাৰ্ডনো কি খবৰ লোৱা অনুসৰি এই আপাৰ কাৰ্ডখনত এতিয়াৰে পৰা ল'ৰা ছোৱালীবিলাকে যেতিয়াৰে পৰা বিদ্যালয়ত নামভৰ্তি কৰিব আৰু যেতিয়ালৈকে পঢ়িব প্ৰতিটো ক্লাছৰে একদম এ টু জে ডিটেইলছ এই আপাৰ কাৰ্ডত সন্নিৱিষ্ট হৈ থাকিব মানে তেখেতে এল পি স্কুলৰ ক শ্ৰেণীত কিমান মাৰ্ক পাইছিলে প্ৰথম শ্ৰেণীত কিমান পাইছিলে দ্বিতীয় শ্ৰেণীত কিমান পাইছিলে এ টু জেড তথ্য এতিয়া এই আপাৰ কাৰ্ডত সন্নিৱিষ্ট হৈ থাকিব মানে লাইক এইখন এখন চিভিল কাৰ্ড বুলি ক'ব পাৰি মানে চিভিল স্ক'ৰ যেনেকৈ নেকি আমি লোনৰ চিভিল স্ক'ৰ চাব পাৰোঁ পান কাৰ্ডৰ জৰিয়তে ক'ত আমি কিমান কেতিয়া কেনেকৈ লোন লৈছিলোঁ চাব পাৰি ঠিক তেনেকৈ এতিয়া আপাৰ কাৰ্ডৰ জৰিয়তে আপুনি কোন ক্লাছত কিমান নম্বৰ এ টু জেড চাব পাৰিব এইখিনিৰে এটা খুবেই দুখ লগা খবৰ ওলাইছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ ওলাইছে যে আমাৰ ভাৰতবৰ্ষৰ বিদ্যালয়সমূহত হেনো বৰ্তমানেও বোলে প্ৰায় ন লাখ শিক্ষকৰ পদ খালী হৈ আছে বুলি জনাইছে মানে চাকৰি ধৰি লওক কৰি আছিলে তেখেতৰ অৱসৰ হ'ল আৰু সেই পদত আৰু এতিয়ালৈকে ভৰ্তি কৰোৱা নাই প্ৰায় 9 লাখ চাকৰি এতিয়াও চাকৰি মানে চৰকাৰী চাকৰিৰ পদ খালী হৈ আছে কেৱল শিক্ষকৰ পদত বাকী ভাবক তেন্তে আমাৰ ভাৰতত কিমানটা বিভাগ আছে প্ৰত্যেকটো বিভাগত কিমান লাখ লাখ চাকৰি এতিয়াও পদ খালী হৈ আছে গতিকে ভাৰত চৰকাৰলৈ অনুৰোধ অসম চৰকাৰলৈ অনুৰোধ যিবিলাক পদ খালী হৈ আছে ল'ৰা ছোৱালী ভৰাই দিব লাগে খবৰ লোৱা অনুসৰি এতিয়াও এনেকুৱা কিছুমান বিদ্যালয় আছে লাখ লাখ বিদ্যালয় আছে যিবিলাক বিদ্যালয়ত এতিয়াও বোলে ইণ্টাৰনেটৰ কানেকশ্যন নাই আৰু কম্পিউটাৰ নাই বুলি জনাইছে আগবাইছোঁ একেবাৰে শেষৰটো খবৰ ফালে 3খন ৰাজ্যত কংগ্ৰেছে হৰাৰ পাছত এতিয়া কংগ্ৰেছে এলিগ্ৰেশ্যন লগাইছে বিজেপিৰ ওপৰত কংগ্ৰেছে কৈছে যে দেশত দিনক দিনে অপৰাধমূলক ঘটনা বৃদ্ধি পাইছে বুলি জনাইছে যি নেকি 5খন ৰাজ্যত নিৰ্বাচন হৈ গ'ল তাৰ পাছতেই কংগ্ৰেছৰ ফালৰ পৰা এনেধৰণৰ তথ্য উল্লেখ কৰিছে কংগ্ৰেছে কৈছে যে কৰোণা মহামাৰী আৰু বন্দে ভাৰতৰ নামত এতিয়া অসমৰ ৰেল যাত্ৰীসকলে হাৰাশাস্তিত ভুগিব লগা হৈছে বুলি জনাইছে কিয়নো বহুতো ৰেল বৰ্তমান সময়ত বন্ধ কৰি দিয়া হৈছে বন্দে ভাৰত আৰু কোভিড কালৰ সময়ৰ পৰা বহুতো ৰেল বন্ধ কৰি দিয়া হ'ল যাৰ ফলত নেকি অসমৰ বহু যাত্ৰী এতিয়া হাহাকাৰত ভুগিছে মানে কষ্টত ভুগিছে বুলি জনাইছে মানে ধৰি লওক বাহিৰৰ পৰা অহা যিবিলাক ট্ৰেইন নেকি বন্ধ কৰি দিছে তাৰ ফলত অসমৰ যাত্ৰীবিলাকৰ অসুবিধা হৈছে তো বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে খবৰসমূহ জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব খবৰকেইটা সকলোলৈকে শ্বেয়াৰ কৰক পুনৰ এটা ভিডিঅ' লগ পোৱাৰ কাৰণে ভিডিঅ' মাগিছোঁ ধন্যবাদ জয় অসম